নিশ্চয়কৈ 2017 চনৰ যি প্ৰলয়ংকাৰী বান হৈছিল কলিয়াবৰত, সেই বানৰ পিছত কিন্তু আজিও বহুতে লাভ কৰা নাই চৰকাৰী বান সাহাৰ্য। কিছু সংখ্যক লোকে বিগত মাৰ্চ মাহত কিছু লোকে কিন্তু বান সাহাৰ্য পালে, কিন্তু তাৰ বিপৰীতে অধিকাংশ কিন্তু প্ৰকৃত হিতাধিকাৰীয়ে লাভ নকৰিলে বান সাহাৰ্য, যাৰ ফলত আজি কলিয়াবৰ চক্ৰ বিষয়া কাৰ্যালয়ত সমবেত হৈছে জখলামন্ধাৰ, দেৱসত্ৰ, ঢেকিয়াল, কটুৱৰী আদি গাঁৱৰ লোক। আমি পোনে পোনে তেওঁলোকৰ পৰা জানিম তেওঁলোকে কিয় আজি কি উদ্দেশ্যে আহিছে, কি হৈছে আপোনাৰ সমস্যাটো। কথা হ'ল 2017 চনৰ 12 আগষ্টতে হাতীমৰা মথাউৰি ভাঙি কলিয়াবৰ প্ৰবল বানপানীৰ সৃষ্টি হৈছিল। সেই বানপানীত দেৱসত্ৰ, বাণীপুৰ, কটুৱৰী, ঢেকিয়াল, ৰখেনচোৱা এই 3-5খন গাঁৱৰ বিস্তৰ ক্ষতি হৈছিল। সেইমৰ্মে আমাৰ সেই সময়ত তেতিয়াৰে মিনিষ্টাৰ গৈ আমাক চৰ জমিন তদন্ত কৰি আমাৰ পৰা কাগজ পত্ৰ সকলো লৈছিল। আমি এবাৰ দুবাৰ নহয় কেইবাবাৰো কাগজ পত্ৰ দিলোঁ, বেংকৰ পাছবুক দিলোঁ। এতিয়া শেহতীয়াভাৱে যোৱা 8 মাৰ্চত চৰকাৰে টকাটো এৰি দিছে, যদিও আমি বহুত সংখ্যক লোকে এতিয়া পোৱা নাই। নোপোৱাৰ কাৰণটো হ'ল বহুতৰে মানে নাম ভুল, কাৰোবাৰ একাউণ্টটো ভুল, এনেকুৱা ধৰণৰ। কিন্তু যিহেতু আমি পাছবুক, তাৰপিছতে আধাৰ কাৰ্ড আৰু ভোটাৰ আইডি সকলো দিয়াৰ পিছতো কিয় নামবিলাক টাইপ কৰাত ভুল হ'ল, এইটো এটা ডাঙৰ প্ৰশ্ন। দ্বিতীয়তে সকলো মানুহে নিজে নিজৰ বেংকৰ একাউণ্ট ঠিকেই দিছে, কিন্তু এতিয়া বেংক একাউণ্টো ভুল হৈছে বহুতৰ, বহুতৰ কোড নম্বৰ ভুল হৈছে, বহুতৰ নামৰ টাইটল ভুল হৈছে। বিশেষকৈ মোৰে ধৰি লওক এতিয়া নামটোত কৰুণচন্দ্ৰ ভাগৱতী বিনেট কৰুণা ভাগৱতী হৈছে, যাৰ কাৰণে মই আজি পইচাটো পোৱা নাই। মোৰ চিৰিয়েল নম্বৰ 520 এতিয়াও আছে, বেংকত লিখি আছে। গতিকে ৰাইজৰ এই গোটেইকেইটা আজি সেইকাৰণে সমবেত হৈছোঁ ৰাইজৰ। এতিয়া আমাৰ কথা হ'ল চৰকাৰে আমাৰ ওপৰত দৃষ্টি আকৰ্ষণ কৰি আমি পাবলগীয়া পইচা অতি সোনকালে আদায় দিব লাগে, কিয়নো আমাৰ লগৰবিলাকে যোৱা 8 মাৰ্চতে পালে, পইচাও তেখেতসকল খৰচ হ'ল, কিন্তু আজিৰ প্ৰতি আমি পোৱা নাই। ইয়াৰ পিছতো আমি আবেদন নিবেদন বহুত কৰিছোঁ, ইয়াতে দি গ'লোঁ যোৱা 12 মাৰ্চত, আজিলৈকে কিন্তু একো হোৱা নাই। গতিকে আজি আপোনাৰ চেনেলৰ জৰিয়তে আমি ৰাইজৰ ফালৰ পৰা অনুৰোধ কৰিব বিচাৰিছোঁ চৰকাৰক, যে আমাক সোনকালে বানপানীৰ পইচাটো এৰি দিব লাগে। আপোনালোকেও পোৱা নাই? নাই পোৱা। নোপোৱাৰ কাৰণটো আমাৰ একাউণ্টছ নম্বৰটো সাল সলনি হৈ আছে, সেইকাৰণে আমাক পইচাটো আমি পোৱা নাই। 7.5 বছৰ হৈছে, কিন্তু বহুতে পালে, কিন্তু যিবোৰৰ বেছি ক্ষতি হৈছে সেখেতসকলে নাপালে, নাই পোৱা। আৰু মহিলা আছে কি ক'ব, আমি মানে বান সাহাৰ্য পাবলগীয়া আছিলে কিন্তু পোৱা নাইকিয়া, কিয় আমাৰ চব কাগজ পত্ৰ নিছে তেওঁ ক্লিয়াৰ, কিন্তু আমাৰ এতিয়া একাউণ্ট নম্বৰ ভুল আহিছে। কিন্তু প্ৰায়ভাগ মানুহে পালেই, আমাৰ ঢেকিয়াল, কটুৱৈ, হেনচোৱা গাঁৱৰ মানুহে অলপমান পোৱা নাইকিয়া, কিন্তু পাব লাগে। প্ৰশাসনক আমি জনাইছোঁ, এবাৰ নহয় দুবাৰকে কাগজ পত্ৰ দিছোঁ বাৰু। আমি ইয়ালৈ 4 বাৰমান অহা হৈছে বাৰু, অহা যাব কোৱা পোৱা, এতিয়ালৈকে বৰ্তমান পোৱা নাই। আৰু কথা মানে কোনো হেৰিয়ে কোৱা নাই তেওঁলোকে, কিয় কাৰণে কৰা নাই। আমাৰ এটাই অনুৰোধ কেইখনত ডাঙৰ ছাৰলৈ, যাতে আমি আমি প্ৰাপ্য পইচা পাবলগীয়াটো আমি পাব লাগে, আমাৰ তেওঁলৈ আমাৰ অনুৰোধ থাকিল। নিশ্চয়কৈ আৰু মহিলা আছে যিহেতু আপোনালোকে পোৱা নাই, আপুনিও আছে, আপোনালোকে কিয় নাই পোৱা, কি ক'ব চৰকাৰ বা কি বিচাৰিব? ছাৰ এইটোৱে আৰু, আমাৰ এইবিলাক আহিব লাগে, হেৰি পঞ্জাৱ বেংক আহিছে, চেণ্টিকেট বেংক নিশ্চয়কৈ আপুনি চাব। আমি একবাৰ বানপানীৰ মুখতে, বানপানীৰ মুখতে এতিয়ালৈকে আমি একো পোৱা নাই। মোৰ ল'ৰা ছোৱালী নাই, বিধৱা এজনী মানুহ, ল'ৰা নাই, ছোৱালী নাই, ঘৰৰ মানুহ নাই, লোকৰ কাম বন কৰি খাওঁ, ঘৰ এটা পৰ্যন্ত এতিয়ালৈকে মই বনাব পোৱা নাই, নাই পোৱা, একো পোৱা নাই। জানো দিম দিম কয় সদায় আহোঁ, কাষৰ মানুহ পাইছে, পোৱা নাই, জনাইছোঁ জনাইছোঁ, আহি দৰখাস্ত দি গৈছোঁ, কৈছে দিছে দিম বুলি কৈছে ইলেকশ্যনৰ পাছতে। এতিয়া ইলেকশ্যন হ'ল, মন্ত্ৰী গঠন হ'ল, তথাপি এতিয়া দিম বুলি কৈছে, কৈ থাকে নিদিয়ে, আৰু আমি কি কৰিম, জবৰদস্তিটো আমি কৰিব নোৱাৰোঁ। এইসকল লোক ওলাই আহিছে যিহেতু তেওঁলোকে বঞ্চিত হৈছে নিজৰ প্ৰাপ্যৰ পৰা। যি 2017 চনত প্ৰলয়ংকাৰী বান হৈছিল হাতীমৰা মাথাউৰি ছিঙি যি কলিয়াবত বান হৈছিল, এই বানত বহু লোক ক্ষতিগ্ৰস্ত হৈছিল, কিন্তু তাৰ বান সাহাৰ্য প্ৰায় 6 বছৰৰ পিছত লাভ কৰিছে। তাৰে কিন্তু একাংশই লাভ কৰিছে, কিন্তু বহুতে এতিয়াও বান সাহাৰ্য পাবলৈ বাকী আছে। বিগত নিৰ্বাচনৰ পূৰ্বে একাংশই কিন্তু ধন লাভ কৰিলে যি বান সাহাৰ্য, কিন্তু বহু লোক আছে এতিয়াও কিন্তু এই বান সাহাৰ্যৰ বঞ্চিত, যাৰ বাবে তেওঁলোকে তাঁত বাতি কৰিবলগীয়া হৈছে। চক্ৰ বিষয়া কাৰ্যালয় বাৰম্বাৰ আহিছে, তেওঁলোকৰ অভাৱ অভিযোগ জনাই আহিছে বিষয়াক, কিন্তু আজিলৈকে তেওঁলোকে বান সাহাৰ্য লাভ কৰা নাই। আৰু আজি দেখা গৈছে পুনৰ তেওঁলোক চক্ৰ বিষয়া কাৰ্যালয়ত উপস্থিত হৈছে আৰু তেওঁলোকৰ সমস্যাবোৰ জনাবলৈ ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে।